রাজ্যৰ সংখ্যালঘুৱে হেৰুৱাব পাৰে হিতাধিকাৰীৰ মৰ্যাদা। লোকসভা নিৰ্বাচনত বিজেপিক ভোট নিদিয়াৰ পৰিণাম ভুগিব পাৰে সংখ্যালঘুৱে। নৰেন্দ্ৰ মোদীয়ে দিয়া ঘৰ শৌচালয় লৈ সংখ্যালঘুৱে ভোট দিলে কংগ্ৰেছক। সদ্য সমাপ্ত লোকসভা নিৰ্বাচনত ৰাজ্যত বিজেপি তথা এন ডি এ 11খন আসন লাভ কৰিলেও যেন সন্তুষ্ট নহয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। এই কথা মুখ্যমন্ত্ৰীৰ বক্তব্যতে প্ৰকাশ পাইছে। যোৱা 4 জুনত ফলাফল ঘোষণা হোৱা 17 লোকসভা নিৰ্বাচনত ৰাজ্যৰ 14খন আসনৰ ভিতৰত বিজেপিয়ে 9খন, অসম গণ পৰিষদ আৰু ইউ পি পি এলে 1খনকৈ আসন লাভ কৰে। কিন্তু এই আসনকেইখন পোৱাৰ পাছতো ৰাজ্যৰ সংখ্যালঘু লোকসকলে বিজেপিক ভোট নিদিয়াৰ অভিযোগ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। তেওঁৰ মতে মোদীজীয়ে দিয়া ঘৰত বাস কৰা লোকজনে, মোদীজীয়ে দিয়া বিদ্যুতৰ সহায়ত পোহৰ লৈ থকা লোকজনে, মোদীজীয়ে দিয়া শৌচাগাৰ লৈ থকা লোকজনে আৰু মাহত 1250 টকা জমা হৈ থকা লোকজনেও ভোট দিছে কংগ্ৰেছক। মুখ্যমন্ত্ৰীৰ অভিযোগ, নৰেন্দ্ৰ মোদীক ভোট দিয়া নাই সংখ্যালঘুৱে। আজি কোনে সাম্প্ৰদায়িকতাবাদী কৰে? নৰেন্দ্ৰ মোদীৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ বাগবৰতো দেখা পাব, জনিয়াতো দেখা পাব। যিজন মানুহে মোদীজীয়ে দিয়া ঘৰত বাস কৰে, যিজন মানুহে মোদীজীয়ে দিয়া ইলেক্ট্ৰিচিটিৰ সহায়ত বিজুলীৰ পোহৰ লয়, যিজন ব্যক্তিয়ে শৌচাগাৰত যায় মোদীজীয়ে দিয়া শৌচালয়, 10 তাৰিখে বেংকৰ একাউণ্টত যিজন ব্যক্তিৰ ঘৰত 1250 টকা জমা হয়, সেইজন ব্যক্তিয়েও ভোটৰ কেন্দ্ৰত সাহসেৰে গৈ কংগ্ৰেছ দলক ভোট দিছে, নৰেন্দ্ৰ মোদীক ভোট দিয়া নাই। সংখ্যালঘু লোকে বিজেপি চৰকাৰৰ পৰা ইমান সুবিধা পোৱাৰ পাছতো দলটোক ভোট নিদিয়া বুলি জানি তেওঁলোকৰ হিতাধিকাৰীৰ মৰ্যাদা কৰ্তন কৰা হ'ব নেকি? এই প্ৰশ্নও এতিয়া উত্থাপন হৈছে, কাৰণ ৰাজ্যৰ বিজেপি চৰকাৰে এই কাম নকৰিব বুলিও ক'ব নোৱাৰি। ইপিনে সংখ্যালঘুৱে বিজেপিক ভোট নিদিয়াটোক সাম্প্ৰদায়িকতা আখ্যা দি মুখ্যমন্ত্ৰীৰ মন্তব্য সাম্প্ৰদায়িকতাবাদৰ চৰম নিদৰ্শন, ইয়াৰ আগতে ক'তো প্ৰকাশ হোৱা নাছিল। যিসকল লোকে এটকাও নিদিয়াকৈ চাকৰি পাইছে, মোদীজীয়ে দিয়া ঘৰ পাইছে, ৰাস্তা পদূলি পাইছে, সেইজন ব্যক্তিয়ে বস্তুৰ দামৰ কথা চিন্তা কৰা নাই, সেইজন ব্যক্তিয়ে আন একোৱেই চিন্তা কৰা নাই। তেওঁলোকৰ এটাই চিন্তা, মোদী হাতাও। তাৰ বাহিৰে তেওঁলোকে একো চিন্তা কৰা নাই। সাম্প্ৰদায়িকতাবাদৰ ইমান চৰম নিদৰ্শন আগতে ক'তো কেতিয়াও প্ৰকাশ হোৱা নাছিল। আপোনালোকে চিন্তা কৰক, যিজন ব্যক্তিৰ পৰিয়ালে এটকা নিদিয়াকৈ চৰকাৰী চাকৰি পাইছে, যিজন ব্যক্তিৰ পৰিয়ালে মোদীজীয়ে দিয়া ঘৰ পাইছে, ইলেক্ট্ৰিচিটি পাইছে, ঘৰৰ সন্মুখৰ ৰাস্তা পকী হৈছে, স্কুল পকী হৈছে, সেইজন ব্যক্তিয়ে বস্তুৰ দামৰ কথা চিন্তা কৰা নাই, সেইজন ব্যক্তি আন একোৱেই চিন্তা কৰা নাই, এটাই চিন্তা কৰিছে, মোদী হাতাও। আনহাতে বাংলাদেশী মূলৰ সংখ্যালঘুৱে কংগ্ৰেছকে ভোট দিব বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। কংগ্ৰেছৰ দিনত পেট্ৰলৰ দাম 300 টকা হলেও সংখ্যালঘু সম্প্ৰদায়ে কংগ্ৰেছকে ভোট দিব বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। ইয়াৰ কাৰণো প্ৰকাশ কৰে মুখ্যমন্ত্ৰীয়ে। তেওঁৰ মতে অহা 10 বছৰৰ ভিতৰত অসম দখল কৰিব সংখ্যালঘুৱে। বাংলাদেশী মূলৰ সংখ্যালঘু সম্প্ৰদায়ৰ লোকসকলে কংগ্ৰেছ চৰকাৰ ৰাজ্যত থাকিলেও পেট্ৰলৰ দাম 300 টকা হ'লেও তেওঁলোকে কংগ্ৰেছকে দিব, কাৰণ অসমখনৰ ওপৰত তেওঁলোকে অহা 10 বছৰৰ ভিতৰত অসমখনক তেওঁলোকে দখল কৰিব লাগে, দখল কৰিব লাগে, সেয়ে হৈছে তেওঁলোকৰ একমাত্ৰ লক্ষ্য। উল্লেখ্য, শনিবাৰে ৰাজ্যিক বিজেপিৰ বশিষ্ঠস্থিত মুখ্য কাৰ্যালয় অটল বিহাৰী বাজপেয়ী ভৱনত নৱনিৰ্বাচিত 11গৰাকী সাংসদক সম্বৰ্ধনা জনোৱা হয়। উক্ত অনুষ্ঠানতে নিজৰ ভাষণত মুখ্যমন্ত্ৰীয়ে সংখ্যালঘু লোকসকলৰ এনে অভিযোগ উত্থাপন কৰে। লোকসভা নিৰ্বাচনত সংখ্যালঘু অধ্যুষিত ধুবুৰীত এন ডি এ সমৰ্থিত তথা অসম গণ পৰিষদৰ প্ৰাৰ্থী জাভেদ ইছলাম আৰু নগাঁৱত বিজেপি প্ৰাৰ্থী সুৰেশ বৰা পৰাস্ত হয়। দুয়োটা সমষ্টিতে জয়ী হয় কংগ্ৰেছৰ ৰকিবুল হুছেইন আৰু প্ৰদ্যুৎ বৰদলৈ। সেয়ে সংখ্যালঘুৰ ভোট নোপোৱাৰ অভিযোগ মুখ্যমন্ত্ৰীৰ। কিন্তু প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ পোৱা লোকে
বিজেপিক ভোট নিদিয়া বুলি কৈ মুখ্যমন্ত্রীয়ে রাজনীতি কৰিব বিচৰাটো কিমান দূৰ সমীচীন সেয়াহে গুৰুত্বপূৰ্ণ। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট। এক জুলাইলৈকে মনোময় স্পৰ্টছ ক্লাবৰ বিনামূলীয়া নামভৰ্তিৰ সুবিধা। আপোনাৰ সন্তানক যদি ফুটবলৰ প্ৰশিক্ষণ দিব বিচাৰে তেনেহ'লে যোগাযোগ কৰক মনোময় স্পৰ্টছ ক্লাবৰ সৈতে। বয়স 5 বছৰৰ পৰা। যোগাযোগ নম্বৰ 6000330-9380 আৰু 7904221239।